শক্তিপীঠ কামাখ্যাত এটা জঘন্য ঘটনা। মাতৃৰ সন্মুখতেই এগৰাকী ন বছৰীয়া কিশোৰীক ধৰ্ষণ। এই জঘন্য কাণ্ড সংঘটিত হল কামাখ্যাৰ ভি আই পি পাৰ্কিঙত। মাতৃৰ সন্মুখতেই এগৰাকী ন বছৰীয়া কিশোৰীক ধৰ্ষণ কৰিলে নয়ন হালৈ নামৰ এটা লম্পতে। এই লম্পট নয়ন হালৈ হৈছে পেছাত এজন ফটোগ্ৰাফাৰ। শনিবাৰে নিশা প্ৰায় এক বজাত ভি আই পি পাৰ্কিঙত কোনো নথকাৰ সুযোগত, হয়তো এন্ধাৰৰ সুযোগত, এই নয়ন হালৈয়ে মাতৃৰ সন্মুখতেই ধৰ্ষণ কৰিলে ন বছৰীয়া কিশোৰীগৰাকীক। ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃয়ে এমাহ পূৰ্বৰে পৰা এই ভি আই পি পাৰ্কিঙৰ কাষত ভিক্ষা খুজি জীৱন নিৰ্বাহ কৰি আহিছিল আৰু ৰাতিটো কটাইছিল সেই ভি আই পি পাৰ্কিংটোত। শনিবাৰে নিশা সংঘটিত হোৱা এই জঘন্য ঘটনা কোনোৱে গম পোৱা নাছিল, কিন্তু কামাখ্যা আৰক্ষীৰ কাষ চাপিল ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃ। কামাখ্যা আৰক্ষী থানাত দাখিল কৰিলে এজাহাৰ। তাৰ পিছতেই পোহৰলৈ আহিল সমগ্ৰ ঘটনা। ঘটনাটো সংঘটিত হৈছিলে 27 অক্টোবৰ নিশা, আৰু 27 অক্টোবৰ নিশা যে নয়ন হালৈ নামৰ যিটো ফটোগ্ৰাফাৰ আছে, সেই ফটোগ্ৰাফাৰজনে যিহেতু ভি আই পি যি পাৰ্কিং আছে, পাৰ্কিঙৰ মাতৃৰ সৈতে এগৰাকী ন বছৰীয়া কন্যা আছিলে, আৰু সেই কন্যাক দলবৰ্ষ তেওঁ ঘৰখন কৰে। ঘৰখন কৰাৰ পিছতেই হয় ঘটনাটো পোহৰলৈ অহা নাছিল, কিন্তু আজি যিহেতু আজি স্থানীয় লোকসকল আছে বা তাত কামাখ্যা যিসকল লোক আছে, ওচৰে পাঁজৰে দোকান দিয়া লোক, সেই লোকসকলে কোৱাৰ পিছতেই এই ঘটনাটো পোহৰলৈ আহে। আৰু এই ঘটনাৰ পিছতে যি নয়ন হালৈ নামৰ যুৱকজন আছে, সেই যুৱকজনক ইতিমধ্যে কামাখ্যা যি ৰেলৱে কামাখ্যা যি আৰক্ষী আছে, কামাখ্যা আৰক্ষী গ্ৰেপ্তাৰ কৰিছে। আৰু তাৰে পিছতে যি এই মালিগাঁও থানা আছে, মালিগাঁও থানালৈ অনা হৈছে। আৰু মালিগাঁও থানা অনাৰ পিছতে তেওঁ বুটবোৰ অব্যাহত ৰাখিছে। ভুক্তভোগী কিশোৰীগৰাকীৰ মাতৃৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে লম্পট নয়ন হালৈক। এই লম্পট নয়ন হালৈৰ প্ৰকৃত ঘৰ হৈছে মুকালমুৱাত। কিন্তু কামাখ্যাত ফটোগ্ৰাফাৰৰ কাম কৰা নয়ন হালৈয়ে কামাখ্যাৰ নাহৰবাৰীত পিতৃ মাতৃৰ সৈতে ভাড়াঘৰত বাস কৰিছিল। জালুকবাৰী আৰক্ষীৰ সহযোগত কামাখ্যা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নয়ন হালৈক সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। কিন্তু সমগ্ৰ ঘটনা সন্দৰ্ভত বৰ্তমানলৈকে মুখ খোলা নাই কামাখ্যা কৰ্তৃপক্ষই। সকলোৰে এটাই দাবী, দুখীয়া পাওক কঠোৰৰ পৰা কঠোৰতম শাস্তি।